হেল্ল' এভৰি ওৱান, গুড ইভিনিং। আপোনালোক সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ। বহুতো উলগ আৰু শুভেচ্ছা জনাইছোঁ। ৰঙালীৰ ৰঙেৰে যেন আপোনালোক সকলোৰে মন প্ৰাণ ৰঙীয়াল কৰি তোলে, আজি মই এটি ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে পূৰ্বৰ পৰম্পৰা অনুসৰি আজি গৰু বিহু দিনা আমি এশ এবিধ শাক খাব লাগে। আহকচোন আমি কিনো এশ এবিধ শাক লৈছোঁ, মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া হৈছে কচু, ঢেকীয়া, এইভাগ মহাভিংগৰাগ বুলি কয়, এইটো পাণৰ কোমল কোঁহ, মান ধনিয়া, ধনিয়া, বৰ সৰু টেঙেচি, বৰ টেঙেচি, ভেদাইলতা, নৰসিংহ, সৰু মানিমুনি, বৰ মানিমুনি, জিলমিল, শুকলতি, বিলহনি, দুৰুণ, ৰঙা টেঙামৰা, জাতিলাও আগ, ৰঙালাও আগ, মচন্দৰী, মৰিচা শাক, জলকীয়াৰ আগ, পদুনা, পানী মাটি কান্দুৰি, এইটো হৈছে অমৰা গছৰ কোমল কোঁহ, বিলাহী ৰাগ, মৰলীয়া, বিলাতী পালেং, দুপৰ টেঙা, তিতাকেৰেলাৰ ৰাগ, বন জালুক, আৰু লগত দিম আমি এয়া গৰু চাটৰ বস্তু। এইখিনি হৈছে কেৰেলা, বেঙেনা, লাও, তিয়ঁহ আদি কৰি সকলোখিনি আছে। এইখিনি মিক্স কৰি খালে আমি বহুতো ৰোগৰ পৰা উপশম পাওঁ, বহুতো ৰোগ প্ৰতিৰোধ কৰে। এই শাকখিনি ঔষধি গুণযুক্ত, সেইবাবে আমি গৰু বিহু দিনাখন এশ এবিধ শাকেই ল'ব লাগে। কিন্তু এতিয়া শাক পাবলৈ নাই, সকলোখিনি শাকে আজি ঔষধি গুণ হিচাপে কাম কৰে। মই 31 বিধ শাক পালোঁ আজি, আৰু বেছি মই পাবলৈ বহুত অসুবিধা, শাক পাবলৈকে নাই। এইখিনিকে মই আজি যোগাৰ কৰিলোঁ। আমি পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰিব লাগিব, নহয় জানো? পূৰ্বৰ পৰম্পৰা যদি আমি ৰক্ষা নকৰোঁ, তেনেহ'লে নতুন প্ৰজন্মই কি শিকিব, কি জানিব, কি খাব লাগে, নহয় জানো? সেইবাবে আপোনালোকৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আপোনালোকে যদি ভিডিঅ'টো ভাল পায়, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগেই পায়। আজি মানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ। পুনৰ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে শেষত সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত উলগ আৰু শুভকামনা জ্ঞাপন কৰি আজি ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ।